মোৰ ধুনীয়া স্বদেশক, মোৰ ধুনীয়া স্বদেশক এদেও দুদেও কৰি চাতুৰ্য কৰি বহুতেই বহুবাৰ কৰিলে লুণ্ঠন, বহু অৱহেলা, বহু বহু ঠগ প্ৰতাৰণা প্ৰবঞ্চনা। আছে এটা জাতি, এটা জাতি শেষ কৰাৰ অধিকাৰ জানো আছে কাৰোবাৰ? এটা জাতি শেষ কৰাৰ অধিকাৰ আছে বাৰু কাৰ? আছে বাৰু কাৰ? মাতি মাতি ভাগৰি পৰাৰ পাছতো কৌশলে চলে যদি এনেও বিচাৰ, পাছে পৰে নিদিবি জাপি অপযোগ শুনিলে ৰণহুংসাৰ। এই কথা এতিয়াই ঠলু সপিয়াই পৰিশাসন জাতিক অপমান, লাগে যদি তাৰেহে প্ৰমাণ, পৰিশাসন জাতিক অপমান, লাগে যদি তাৰেহে প্ৰমাণ। কৰিছা, এবাৰ কৰিছা,